সরকার চিকিৎসা খণ্ডৰ বৃহৎ সাফল্য উত্তৰ পূবৰ প্ৰথমটো শিশুৰ যক্ষ্মা চিকিৎসা সফলতাৰে সম্পন্ন কৰা তেজপুৰ জিলা যক্ষ্মা কেন্দ্ৰই পুনৰবাৰ দ্বিতীয়টো শিশুৰ জটিল যক্ষ্মা ৰোগৰ চিকিৎসা সম্পন্ন কৰিছে বিশ্ব স্বাস্থ্য সংস্থাৰ সমীক্ষা অনুসৰি 97% প্ৰাপ্তবয়স্ক লোক যক্ষ্মাত আক্ৰান্ত হোৱাৰ বিপৰীতে কেৱল মাত্ৰ 3% শিশুহে আক্ৰান্ত হৈছে যক্ষ্মাত তেজপুৰৰ পৰুৱাস্থিত নুৰবাৰী চাহ বাগিচাৰ নিপেন চিনেটে আৰু জিনা গোৱালাৰ দুবছৰীয়া সন্তানটি আক্ৰান্ত হৈছে জ্বৰ কাহত শৰীৰৰ ওজন অস্বাভাৱিকতাৰে অস্বাভাৱিকভাৱে কমি যোৱাৰ লগতে খাবলৈ ধোঁৱা শিশুটিক মাতৃ জিনা গোৱালাই লৈ গৈছিল তেজপুৰ গণতন্ত্ৰ অসামৰিক চিকিৎসালয়লৈ শিশুটিক পৰীক্ষা কৰি চিকিৎসকে জনালে যে যক্ষ্মা কেন্দ্ৰলৈ যোৱাৰ আৰু তাৰ পিছতেই শিশুসহ মাতৃ গণতন্ত্ৰ অসামৰিক চিকিৎসালয়খনৰ যক্ষ্মা কেন্দ্ৰত উপস্থিত হোৱাৰ পিছতে চিন্তিত হৈ পৰিছে চিকিৎসকৰ দলটো কিয়নো যক্ষ্মা পৰীক্ষাৰ বাবে মূলত প্ৰয়োজন হোৱা শিশুটিৰ কফ ওলোৱা নাছিল পিছত চিকিৎসকে শিশুটিৰ পাকস্থলীত পাইপ ভৰাই পিত্তৰ পানী উলিয়াইহে সম্পন্ন কৰিছে পৰীক্ষা নর্থইষ্টৰ ভিতৰত ছেকেণ্ড এটা কেইচ সৰু 2 years অল্ড বেবী ৰুবি চিন্তেক আমি গেষ্ট্ৰিক লেভেজৰ চেম্পল ওলাই পেলাই কনকলতা চিভিল হস্পিটেলত এইটো চিবিনাইট কৰি আমি MTB ডিটেক্টেড হোৱাৰ পিছত আমি ট্ৰিটমেণ্টটো ষ্টাৰ্ট কৰিলোঁ সঁচাকৈ মানে এইটো মুনীন পূজাৰী পেডিয়াট্রিশিয়ান তার ওসরত তার এফোর্টর কারণে তার ওসরত আমি রিয়েলি সঁচাকে মানে বাধিত আৰু